나. Maya bini ratir bukul kapalu tumar sobi ora dila upone ahi yar buno tumi je mur ugan moro niorore sesa gunta wali aha rodore roi mur deha ধুমুহাগ হতে বহু যুগরে নাচুন জয় তো জুবিনদা জয় জুবিনদা ভাল লাগিছে বহুত ভাল লাগিছে আমাৰ আমিও মানে ফেন আৰু জুবিনদাৰ সেইকাৰণে আমাৰ মন গ'ল সৰু হয় কিবা নিয়ম অকণমান মানে শৰাই এফাকি আগবঢ়ালে গণেশগুৰি ফ্লাইঅভাৰ তলত তাকে বহুত সুখী জুবিনদাৰ জন্মদিন কি বুলি ক'ম জুবিনদা আমি ভাল পাওঁ আৰু জুবিনদাক এটাই অনুৰোধ অকণমান বিৰতি ৰেষ্ট ল'ব লাগে জুবিনদাৰ এনি টাইম মানুহটো কাম কৰি থাকে মানুহটোৰ সুস্থ স্বাস্থ্য কামনা কৰিলোঁ তাকে সেইটোৱে কামনা কৰিছোঁ ভগৱানৰ ওচৰত আৰু আজি বহুত ধুনীয়া লাগিছে পোনপ্ৰথমে জুবিনদালৈ 50 সংখ্যক উপজা দিনৰ শুভেচ্ছা জনালোঁ তেওঁ দীৰ্ঘজীৱী হওক তেখেতলৈ এটাই অনুৰোধ তেখেতে এতিয়া বিশ্ৰাম ল'ব লাগে অলপ যিহেতু তেখেতে এনি টাইম কাম কৰি থাকে ৰাতিপুৱাৰ পৰা গধূলিলৈ তেখেতে কামেই কাম গতিকে তেওঁ নিজৰ দেহাটোকো অলপ সময় দিব লাগে কাম কৰিয়েই থাকে যিহেতু তাৰ মাজতে নিজৰ খোৱা লোৱাক যত্ন লৈ তেওঁ আৰু আগবাঢ়ি যাওক তাৰে কামনা কৰিলোঁ আমি জুবিনদাৰ আজি জন্মদিন পাতি বহুত ভাল লাগিছে আমাৰ সকলো ৰাইডাৰবিলাকে তাৰমানে বহুত সহায় সহযোগিতাৰে জুবিনদাৰ বাৰ্থডে চেলিব্ৰেট কৰিছে হয় একদম তাৰমানে দেহা মন একদম এটা কিবা এটা বেলেগ যুঁজ আহি যায় মায়াবিনী ৰাতিৰ বুকুত দেখা পালোঁ তোমাৰ ছবি ভৰা দিলা উপনে আহি ইয়াৰ গুণ তুমি যে মোৰ শুকান মৰম নিয়ৰৰে চেচা গুণ অহা ৰ'দৰে ৰৈ মোৰ দেহৰ প্ৰতি কোন ধুমুহাৰ হতে মোৰ বহু যুগৰে নাচুন জয় তো জুবিনদা জয় জুবিনদা জুবিনদা